हेलो स्टूडेंट्स, प्रत्येक छात्र छात्रीक चेनेलटे स्वागत। आज मैं तुम लोग सम्मुख में लई आई इलेक्ट्रिक पोटेंशियल एंड कैपेसिटेंसर लेक्चर नम्बर 3। ठीक है, तुम लोग लेक्चर 1 और लेक्चर 2 जो चुना ना, प्लीज प्रथम गई पे लेक्चर 1 और लेक्चर 2 तो चाह और तार पाशे लेक्चर 3 ले कन्टिन्यूस फर्म आगे कि है आम सुविधा है बुझी पा अलग ভাল হয়। ঠিক আছে, নহলে বা আমি কনফিউজ হয়ে যাম যে এই বস্তুটো কিয় লিখিলে বা স্যারে আগৰ পাৰ্টটো কোড বুজালে কেনেকে বুজালে। সো তোমালোকে সিরিজত আহিবা লেকচাৰ 1 লেকচাৰ 2 লেকচাৰ 3 তেনেকে তোমালোকে এটা চ্যাপ্টাৰ বুজুতে সহযোগিতা হ'ব। ঠিক আছে, বা তোমালোকৰ বুজি পৰা অলপ সহজ হ'ব। ঠিক আছে, সো আজি এই লেকচাৰটোত আমি কিখিনি বস্তু পঢ়িম, আজি আমি পটেনশিয়েল উলিয়াবলৈ শিকিম। আজি আমি শিকিম যে পটেনশিয়েল কেনেকে উলিয়ায়, কিহৰ কাৰণে, এটা ডাইপোলৰ কাৰণে। আমি আজি পটেনশিয়াল উলিয়াবলে শিকিম কিহৰ কাৰণে, এটা ডাইপোলৰ কাৰণে। ডাইপোল কি আছিলে, কি আছিলে ডাইপোল? ইট ইজ এন এৰেঞ্জমেণ্ট অফ টু চাৰ্জেছ, নহয় জানো? ডাইপোল হবলৈ হ'লে কি হ'ব লাগিব, দুটা চাৰ্জ থাকিব লাগিব। এটা চাৰ্জ কি হ'ব লাগিব, প্লাছ কিউ, আনটো চাৰ্জ কি হ'ব লাগিব, মাইনাছ কিউ, ৰাইট? আৰু তাহাঁতৰ মাজত দুটাৰ ডিষ্টেঞ্চটো কিমান হ'ব লাগিব, টুৱাইচ এ। ডিষ্টেঞ্চটো কিমান হ'ব লাগিব, টুৱাইচ এ হ'ব লাগিব। তেতিয়া এই এৰেঞ্জমেণ্টটো কি বুলি কোৱা হ'ব, এটা ইলেক্ট্ৰিক ডাইপোল বুলি কোৱা হ'ব, ৰাইট? সো ইলেক্ট্ৰিক ডাইপোল মানে কি, ইট ইজ এন এৰেঞ্জমেণ্ট অফ টু চাৰ্জেছ অফ ইকুৱেল মেগনিটিউড, কাৰণ এইটো কিউ, এইটো কিমান, কিউ, অফ ইকুৱেল মেগনিটিউড বাট অপজিট নেচাৰ। এটা যদি পজিটিভ হয় আনটো কি হ'ব লাগিব, নেগেটিভ হ'ব লাগিব, ৰাইট? ঠিক আছে, তাৰপিছত উলিয়াব লাগে কি, আমি পটেনশিয়েল উলিয়াব লাগে। এতিয়া পটেনশিয়েল মানে কি আছিলে, পটেনশিয়েল মানে কি আছিলে, যে ইনফিনিটিৰ পৰা এটা চাৰ্জক আমি ক'লৈ লৈ যাব লাগে, ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰলৈ আমি লৈ যাব লাগে, ৰাইট? এই কিউনৰ চাৰ্জটোক ইনফিনিটিৰ পৰা ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰলৈ আনোতে আমি যিটো ৱৰ্কডান কৰিবলগীয়া হয়, সেই ৱৰ্কডানটোকে কি বুলি কোৱা হয়, পটেনশিয়েল বুলি কোৱা হয়। মনত আছে নাই, ইলেক্ট্ৰিক পটেনশিয়েল মানে কি আছিলে, ইট ইজ দ্য এমাউণ্ট অফ ৱৰ্কডান ইন ব্ৰিংগিং এ ইউনিট পজিটিভ চাৰ্জ ফ্ৰম ইনফিনিটি টু এ পইণ্ট ইনচাইড দ্য ইলেক্ট্ৰিক ফিল্ড। সো এই চাৰ্জটোক ইনফিনিটিৰ পৰা ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰলৈ আনোতে যিটো ৱৰ্কডান কৰিবলগীয়া হয় তাকে আমি কি বুলি কৈছিলোঁ, পটেনশিয়েল বুলি কৈছিলোঁ, ৰাইট? পটেনশিয়েলটো কিহেদি ডিনট কৰা হয়, ভি দি ডিনট কৰা হয়, ৰাইট? আৰু পটেনশিয়েলৰ ফৰ্মুলাটো কি আছিলে, ৱৰ্কডান ডিভাইডেড বাই কি আছিলে, চাৰ্জ, ডব্লিউ বাই কি আছিলে, কিউ, ৰাইট? আৰু এটা কিউ চাৰ্জৰ কাৰণে, এটা কিউ চাৰ্জৰ কাৰণে আৰ ডিষ্টেঞ্চ দূৰত, এটা কিউ চাৰ্জৰ কাৰণে আৰ ডিষ্টেঞ্চ দূৰত পটেনশিয়েলৰ ফলত আমি কি পাইছিলোঁ, কে কিউ বাই আমি কিমান পাইছিলোঁ, আৰ পাইছিলোঁ। পটেনশিয়েল ডিউ টু এ পইণ্ট চাৰ্জ আমি কি পাইছিলোঁ, কে কিউ বাই আৰ। চ' পইণ্ট চাৰ্জটো কোনটো, কিউ। পইণ্ট চাৰ্জ মানে বুলি ক'লে কি বুজিবা, ছিংগল চাৰ্জ বুলি বুজিবা, গম পাইছা? চ' এটা ছিংগল চাৰ্জ কিউ কাৰণে আৰ ডিষ্টেঞ্চ দূৰত পটেনশিয়েলৰ ভেলুটো কিমান হৈ যাব, কে কিউ বাই আৰ, ৰাইট? পটেনশিয়েলটো কি কোৱাণ্টিটি হয়, এটা স্কেলাৰ কোৱাণ্টিটি হয়। বাট পটেনশিয়েলটো কেনেকুৱা কোৱাণ্টিটি হয়, এটা স্কেলাৰ কোৱাণ্টিটি হয়, মানে ইয়াৰ কোনো ডাইৰেকশ্যন নাথাকে, ৰাইট? তাৰপিছত কি আছিলে, পটেনশিয়েলটো কি হ'ব, যদি পজিটিভ চাৰ্জ থাকে তেতিয়া পটেনশিয়েলৰ ভেলুটো কি হৈ যাব, পজিটিভ হৈ যাব, আৰু যদি চাৰ্জটো নেগেটিভ হয় তেতিয়া পটেনশিয়েলৰ ভেলুটো কি হৈ যাব, নেগেটিভ হৈ যাব, ৰাইট? চ' পজিটিভ চাৰ্জৰ কাৰণে পটেনশিয়েলটো পজিটিভ হ'ব। যদি তোমাক প্লাছ কি দিয়া থাকে, তুমি লিখিবা কে অফ প্লাছ কিউ বাই আৰ লিখিবা। আৰু যদি তোমাক চাৰ্জটো যদি নেগেটিভ দিয়া থাকে, ইয়াত যদি চাৰ্জ নেগেটিভ দিয়া থাকে, তেতিয়া পটেনশিয়েল কি লিখিবা, কে অফ মাইনাছ কিউ বাই আৰ, গম পাইছা? চ' পজিটিভ চাৰ্জৰ কাৰণে পটেনশিয়েলটো পজিটিভ, আৰু নেগেটিভ চাৰ্জৰ কাৰণে পটেনশিয়েলটো কি হৈ যাব, নেগেটিভ হৈ যাব, গম পাইছা? এতিয়া চোৱা তুমি, এতিয়া আমি ইয়াৰ এটা গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন এটা চাম যে পটেনশিয়েল কেনেকৈ ভেৰি কৰে উইথ ৰেচপেক্ট টু ডিষ্টেঞ্চ। ঠিক আছে, এতিয়া আমি চাম যে পটেনশিয়েল কেনেকৈ ভেৰি কৰে উইথ ৰেচপেক্ট টু ডিষ্টেঞ্চ। আমি যদি এটা গ্ৰাফ আঁকোঁ, আমি যদি ভি ভাৰ্চেছ আই আৰ যদি গ্ৰাফ এটা আঁকোঁ, ভি ভাৰ্চেছ আৰ, আমি যদি ভি ভাৰ্চেছ আৰ গ্ৰাফ এটা যদি আঁকোঁ, আৰু যদি ৱাই এক্সিছত আমি ভি লওঁ আৰু এক্স এক্সিছত আমি যদি আৰ লওঁ, চ' পটেনশিয়েলৰ ফৰ্মুলাটো কিনো, কে কিউ বাই কিনো আৰ, গম পাইছে নাই? ইয়াৰ পৰা আমি কি দেখোঁ যে আৰ যদি বাঢ়ি যায়, ডিনমিনেটৰ যদি বাঢ়ি যায়, গোটেই ৰেচিঅ'টো কি হৈ যাব, কমি যাব, হয়নে নহয়? ডিনমিনেটৰ যদি বাঢ়ি যায়, এই আৰটো যদি বাঢ়ি যায়, তেতিয়া এই গোটেই ৰেচিঅ'টো কি হৈ যাব, কমি যাব। গোটেই ৰেচিঅ'টো কমি যাব মানে কি, পটেনশিয়েলৰ ভেলুটো কি হৈ যাব, কমি যাব, ৰাইট? চ' আৰ যেতিয়া বাঢ়িব, ৱেন আৰ ইনক্ৰিজেছ, ভেলু অফ পটেনশিয়েলটো কি হৈ যাব,
কমি যাব, আর যেতিয়া বাহিব ভি কি হৈ যাব, কমি যাব, আর আর যেতিয়া কমি আহিব তেতিয়া ভি কি হৈ যাব, বাহি যাব, রাইট? তার মানে আমি কব পাৰিম যে ভি ইজ ইনভার্সলি প্রপোর্শনাল টু কি, আর। ইয়াৰ পৰা আমি কি বুজি পালো যে ভি ইজ ইনভার্সলি প্রপোর্শনাল টু আর, রাইট? সো ইনভার্সলি প্রপোর্শনাল যদি হয় তেতিয়া গ্রাফটো কেনেকুৱা হ'ব, ইনভার্সলি প্রপোর্শনালিটি কারণে গ্রাফটো কেনেকুৱা হয়, হাইপারবোলা হয়। কেনেকুৱা হ'ব গ্রাফটো? ইট উইল বি এ হাইপারবোলা। আর হাইপারবোলা কেনেকুৱা হ'ব? এনেকে কোৱা হ'ব, গম পাইছেনে? ঠিক আছে, সো ভি ভার্সেস আর গ্রাফ, ভি ভার্সেস আর গ্রাফটো কি হ'ব? এটা হাইপারবোলা হ'ব। কি হ'ব হাইপারবোলা? কারণ ভি ইজ ইনভার্সলি প্রপোর্শনাল টু আর, যেটা আর বাহিব ভি মানটো কি হয়ে যাব, কমি যাব, রাইট? আর যেটা আর কমিব তেতিয়া ভি মানটো কি হয়ে যাব, বাহি যাব, বুঝি পাইছা? সো ইনভার্সলি প্রপোর্শনাল হওয়ার কারণে গ্রাফটো কেনেকুৱা হয়ে যাব, এটা হাইপারবোলা হয়ে যাব, রাইট? ইট ইজ ভেরি সিমিলার টু ইলেকট্রিক ফিল্ড, ইলেকট্রিক ফিল্ডৰ গ্ৰাফটোৰ লগত একজেক্টলি একে, ঠিক আছে, বাট এটা শ্লাইট ডিফাৰেঞ্চ থাকে, এটা শ্লাইট ডিফাৰেঞ্চ থাকে। ইলেক্ট্রিক ফিল্ডৰ গ্ৰাফটো এনেকুৱা হয়, এইটো এইটো হৈ যাব আমাৰ ইলেক্ট্রিক ফিল্ডৰ কে কিউ বাই আৰ স্কুৱাৰ, আৰু এইটো আমাৰ পটেনচিয়েলৰ কে কিউ বাই আৰ। কাৰণ চোৱা ইলেক্ট্রিক ফিল্ডত আৰ স্কুৱাৰ আছে, মানে ইলেক্ট্রিক ফিল্ডৰ ভেলুটো আৰু কমিব, গম পাইছে নাই? পটেনশিয়ালত কি আছে আর, বাট ইলেকট্রিক ফিল্ডত কি আছে কে কিউ বাই আর স্কুয়ার, তার মানে আর সেম ভ্যালু কারণে, ফর দ্য সেম ভ্যালু অফ আর পটেনশিয়ালতকে ইলেকট্রিক ফিল্ডৰ ভ্যালুটো কি হব, কম হব, বুঝি পাইছা? এইফালে চোৱা, এইখিনি যেনিবা এটা কিউ চার্জ আছে, রাইট? ইয়ারপরা দুই মিটার দূরত, ইয়াৰপৰা দুই মিটাৰ দূৰত যদি আমি পটেনচিয়েল উলিয়াওঁ তেতিয়া আনচাৰটো কি হ'ব, কে কিউ বাই টু, ৰাইট? কিন্তু যদি ইলেক্ট্ৰিক ফিল্ড উলিয়াওঁ তেতিয়া কি হ'ব, কে কিউ বাই কি হৈ যাব, টু স্কুৱেৰ, গম পাইছেনে? চ' ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো আমি পটেনচিয়েলতকৈ আমি কি পাম, কম পাম, সেইকাৰণে এই গ্ৰাফটো আৰু তললৈকে যাব, ইলেক্ট্ৰিক ফিল্ডৰ গ্ৰাফটো আৰু তললৈকে যাব, গম পাইছা? চ' এইটো হ'ল ইলেক্ট্ৰিক ফিল্ডৰ কাৰণে আৰু এইটো হ'ল পটেনচিয়েলৰ কাৰণে, গম পাইছা? ঠিক আছে, এতিয়া আমি চাম যে আমি কেনেকে পটেনশিয়েলটো উলিয়াম ফর এ ডাইপল। সো কুৱেশ্যন তোমালোকে লিখি লোৱা, রাইট ডাউন দ্য কুৱেশ্যন, যে ক্যালকুলেট ক্যালকুলেট পটেনশিয়েল এট এন এক্সিয়াল পয়েন্ট অফ এ ইলেকট্রিক ডাইপোল। আমাক কি উলিয়াবলৈ কোৱা হৈছে, পটেনশিয়াল উলিয়াবলৈ কোৱা হৈছে, আৰু ক'ত উলিয়াবলৈ কোৱা হৈছে, এট এন এক্সিয়াল পয়েন্ট অফ এ ইলেক্ট্রিক ডাইপোল, রাইট? সো আমি অলপ আগতে শিকি গৈছোঁ যে ডাইপোল কি হয়, ইট ইজ এৰেঞ্জমেণ্ট অফ টু চার্জেস, এটা কি হ'ব লাগিব পজিটিভ, আনটো কি হ'ব লাগিব নেগেটিভ হ'ব লাগিব, রাইট? সো মই এইখিনিত এটা চার্জ লৈ লৈছোঁ, মই মাইনাস কিউ, আৰু ইয়াৰ পৰা অলপ দূৰত এইখিনি আনটো চাৰ্জ লৈ লৈছোঁ মই প্লাস কিউ, ঠিক আছে? সো পইণ্ট এইট মই লৈ লৈছোঁ নেগেটিভ চাৰ্জ, আৰু পইণ্ট বিত মই লৈ লৈছোঁ পজিটিভ চাৰ্জ, আৰু এইডাল এক্সিয়েল লাইন, এইখিনি মই এটা পইণ্ট লৈ লৈছোঁ পি। আমাক ক'ত উলিয়াবলৈ কোৱা হৈছে, এক্সিয়েল লাইনত উলিয়াবলৈ কোৱা হৈছে, নহয় জানো, রাইট? সো এক্সিয়েল লাইন কোনডাল, যিটো লাইনে দুইটা পইণ্টক কি কৰিব, জইন কৰিব, সো সেই লাইনটোত যিকোনো এটা পইণ্ট হ'ব পাৰে য'ত আমাক কি উলিয়াবলৈ কোৱা হৈছে, ইলেক্ট্রিক পটেনশিয়াল উলিয়াবলৈ আমাক কোৱা হৈছে, ঠিক আছে? সো লেট পি বি দ্য পইণ্ট, আমি ইয়াত লিখিম, আর ঠিক আছে, তাৰ আগতে দুটা বস্তু চাই লওঁ, এইটো আমাৰ ডাইপোলৰ কি হৈ যাব, মিড পইণ্ট, ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো কিমান, এ গোটেই ডিষ্টেঞ্চটো কিমান আছিলে, টুৱাইছে আছিলে, সো চেণ্টাৰৰ পৰা ডিষ্টেঞ্চটো কিমান হৈ যাব, এ হৈ যাব, আৰু ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো কিমান হৈ যাব, এ হৈ যাব, ঠিক আছে? পিৰ যিটো ডিষ্টেঞ্চ সেইটো আমি অ'ৰ পৰা আমি কিমান লৈ লৈছোঁ, স্মল আৰ লৈ লৈছোঁ, গম পাইছা? পিৰ যিটো ডিষ্টেঞ্চ সেইটো অ'ৰ পৰা কিমান হৈ যাব, আৰ হৈ যাব, তেতিয়া কিউ আৰু পি মাজৰ ডিষ্টেঞ্চটো কিমান হৈ যাব, আৰ মাইনাছ এ, আৰু মাইনাছ কিউ আৰু পি মাজৰ ডিষ্টেঞ্চটো কিমান হৈ যাব, আর প্লাস এ, গম পাইছা? সো আমি লিখিম, লেট পি বি দ্য পয়েন্ট, লেট পি বি দ্য পয়েন্ট ওয়ের পটেনশিয়াল ইজ টু বি ক্যালকুলেটেড, ইজ টু বি
কেলকুলেটেড পি টু হে পইণ্ট যত আমি পটেনশিয়েলটো আমি কেলকুলেট কৰিব বিচাৰিছোঁ ৰাইট পি ইজ এট এ ডিষ্টেঞ্চ পি ইজ এট এ ডিষ্টেঞ্চ আৰ ফ্ৰম অ' পিৰ যিটো ডিষ্টেঞ্চ পিৰ যিটো ডিষ্টেঞ্চ সেইটো জেনেৰেল পইণ্ট অ'ৰ পৰা কিমান দূৰত আছে স্মল আৰ ডিষ্টেঞ্চ দূৰত আছে ৰাইট সো পি তুমি যেটো পটেনশিয়াল পাবা পটেনশিয়ালত পি যেটো তুমি পাবা এটো কাৰ কাৰণে পাবা পটেনশিয়াল ডিউ টু প্লাছ কিউ এণ্ড পটেনশিয়াল ডিউ টু কি হৈ যাব মাইনাছ কিউ গম পাইছে নাই পিত যিটো পটেনশিয়াল তোমালোকে পাবা সেইটো কাৰ কাৰণে পাবা পটেনশিয়াল ডিউ টু নেগেটিভ চাৰ্জ এণ্ড পটেনশিয়াল ডিউ টু পজিটিভ চাৰ্জ সো পটেনশিয়াল ডিউ টু প্লাছ কিউ এণ্ড পটেনশিয়াল ডিউ টু কি হৈ যাব মাইনাছ কিউ ৰাইট সো প্লাছ কিউ কাৰণে পটেনশিয়ালটো কিমান হৈ যাব কে কিউ বাই আৰ আৰ মানে কিনো কিউ আৰু পইণ্টৰ মাজৰ ডিষ্টেঞ্চটো সো কিউ আৰু পইণ্টৰ মাজৰ ডিষ্টেঞ্চটো কিমান আৰ মাইনাছ এ সো ইয়াত আমি কি লিখিম আৰ মাইনাছ এ প্লাছ কে অফ মাইনাছ কিউ আমি কি লিখিম কে অফ মাইনাছ কিউ পটেনশিয়াল ডিউ টু নেগেটিভ চাৰ্জ কি হৈ যাব কে অফ মাইনাছ কিউ পজিটিভ চাৰ্জৰ কাৰণে পটেনশিয়েলটো পজিটিভ হ'ব নেগেটিভ চাৰ্জৰ কাৰণে পটেনশিয়েলটো কি হ'ব নেগেটিভ হ'ব ৰাইট সো কে অফ কি হৈ যাব মাইনাছ কিউ এতিয়া কে অফ মাইনাছ কিউ পি পইণ্ট আৰু পি পইণ্ট আৰু মাইনাছ কিউ মাজৰ ডিষ্টেঞ্চটো কিমান আৰ প্লাছ এ সো কে অফ মাইনাছ কিউ ডিভাইডেড বাই কি হৈ যাব এইটো আৰ প্লাছ এ হৈ যাব বুজি পাইছা এতিয়া কি কৰা চিম্পলিফাই কৰিলে হ'ল কে কিউ এটা কমন লৈ লোৱা কে কিউ যদি কমন লৈ লোৱা তোমালোকে ইয়াত কি পাবা ইয়াত পাবা ওৱান বাই আৰ মাইনাছ এ এ মাইনাছটো আগলৈ গুচি আহিব ইয়াত কি থাকি যাব ওৱান বাই আৰ প্লাছ এ বুজিব পাৰিছা ঠিক আছে এতিয়া এলচিএম লৈ লোৱা কি পাবা কে কিউ ইয়াত কি হৈ যাব আৰ স্কুৱেৰ মাইনাছ কি হৈ যাব এ স্কুৱেৰ ইয়াত কি আহি যাব আৰ প্লাছ এ মাইনাছ অফ কি হ'ব আৰ মাইনাছ এ গম পাইছা ইয়াক যদি চল্ভ কৰি দিওঁ তেতিয়া আমি কি পাম কে কিউ ওপৰত কি আহিব আৰ আৰ কি হৈ যাব কেঞ্চেল হৈ যাব থাকি যাব কি এম আৰত টুৱাইছ এ আৰু তলত কি আছে আৰ স্কুৱেৰ মাইনাছ কি হৈ যাব এ স্কুৱেৰ ধৰিব পাৰিছা এতিয়া চোৱা কিউ ইনটু টুৱাইছ এ এইটো যিটো পাৰ্ট ইয়াক আমি কি লিখিব পাৰিম ইট কেন বি ৰিটেন এজ ৱাৰ্ড কে কিউ ইনটু টুৱাইছ এ ডিভাইডেড বাই কি আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ লিখিব পাৰিনে তেনেকৈ হয় নহয় আমি কিউক মাল্টিপ্লাই কৰি দিম কিহৰ লগত টুৱাইছৰ লগত আমি মাল্টিপ্লাই কৰি দিম তলত কি আছে আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ ৰাইট এতিয়া চোৱা আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ কেন বি এক্সেক্টলি ৰিটেন এজ ৱাৰ্ড আৰ স্কুৱেৰ কাৰণ আৰটো কি আৰ ইজ এ ডিষ্টেঞ্চ অফ দ্য পইণ্ট পি ফ্ৰম দ্য চেণ্টাৰ নহয় জানো আৰটো কি হয় পিৰ ডিষ্টেঞ্চ হয় ফ্ৰম দ্য চেণ্টাৰ এণ্ড দিছ ডিষ্টেঞ্চ কেন বি ভেৰি ভেৰি লাৰ্জ এই ডিষ্টেঞ্চটো বহুত বেছি হ'ব পাৰে বাট এ কিনো এইটো ডাইপল আৰু চেণ্টাৰৰ মাজৰ ডিষ্টেঞ্চ নহয় জানো সেই ডিষ্টেঞ্চটো কি হয় সদায় বহুত সৰু হয় চ' ডাঙৰ ভেলু এটাৰ পৰা সৰু ভেলু এটা যদি মাইনাছ কৰি দিয়া তে এপ্ৰক্সিমেটলি তুমি কোনটো ভেলু পাবা সেই ডাঙৰ ভেলুটোৱে পাবা সো আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ ইয়াক আমি এপ্ৰক্সিমেটলি কিমান লিখিব পাৰিম আৰ স্কুৱেৰ বুলিয়ে লিখিব পাৰিম কিয় লিখিব পাৰিম কাৰণ আৰ স্কুৱেৰ যিটো ভেলু সেইটো এ স্কুৱেৰতকৈ বহুত বেছি গম পাইছেনে আৰ স্কুৱেৰৰ যিটো ভেলু সেইটো এ স্কুৱেৰৰ কম্পেৰিজনত কি বহুত ডাঙৰ হয় সেইকাৰণে আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ যেতিয়া কৰিবা তুমি আল্টিমেটলি কিমান পাবা আৰ স্কুৱেৰেই পাবা গম পাইছা নাই কথাটো এনেকুৱা চে ছাপ'জ তুমি 9999999 পৰা তুমি 0.0000001 মাইনাছ কৰিছা গম পাইছা নাই চ' এই ছাবষ্ট্ৰেকশ্যনটো কি হয় বহুত নেগলিজিবল হয় ন কৰা নকৰা একেটাই কথা বুজি পাইছা নাই সেইকাৰণে আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ ইজ এপ্ৰক্সিমেটলি ইকুৱেল টু কিমান হৈ যাব আৰ স্কুৱেৰ হৈ যাব চ' এই পাৰ্টটোক আমি কি লিখি দিব পাৰিম কে এতিয়া চোৱা কিউ ইনটু টুৱাইছ এ কিউ ইনটু টুৱাইছ এ মানে কি আছিলে চাৰ্জ ইনটু ডিষ্টেঞ্চ কি আছিলে চাৰ্জ ইনটু ডিষ্টেঞ্চ কি আছিলে ইলেক্ট্ৰিক ডাইপল মুভমেণ্ট ৰাইট চ' কিউ ইনটু টুৱাইচ এক আমি কি বুলি লিখি দিম কে পি বুলি লিখি দিম গম পাইছে নাই কিউ ইনটু টুৱাইচ এ কি হৈ যাব পি হৈ যাব ডিভাইডেড বাই কি হৈ যাব আৰ স্কুৱেৰ মাইনাছ এ স্কুৱেৰ এই পাৰ্টটোক কি লিখি দিম আৰ স্কুৱেৰ বুলি লিখি দিম চ' ইয়াত কি আহি যাব আৰ স্কুৱেৰ গম পাইছেনে চ' দিছ ইজ দ্য ভেলু অফ পটেনশিয়েল ডিউ টু এ ইলেক্ট্ৰিক ডাইপল ক'ত এট এন এক্সিয়েল পইণ্ট ক'ত হ'ব সেইটো এনচাৰটো কিহৰ কাৰণে লিখিবা এট এন এক্সিয়েল পইণ্ট ঠিক আছে আশা কৰিছোঁ তোমালোকে ডেৰিভেশ্যনটো বুজি পাইছা এতিয়া আগবাঢ়ো ব'লা নেক্সট ডেৰিভেশ্যনটোলৈ
মোহাৰি লৈছোঁ, তেতিয়ালৈকে তোমালোকে বস্তুটো ৰিভাইজ কৰি লোৱা। এতিয়া তোমালোকে লিখা, এতিয়া ক'ত চাম চোৱা। প্ৰথমে আমি ক'ত চাই ল'লোঁ, এক্সিয়েল পইণ্টৰ কাৰণে আমি চাই ল'লোঁ, নহয় জানো? নেক্সট আমি এতিয়া কিহৰ কাৰণে চাম, এক্সিয়েল পইণ্টটো হৈ গ'ল। নেক্সট কোনটো পইণ্ট আছিলে ডাইপলৰ কাৰণে, ইকুইটৰিয়েল পইণ্ট, ৰাইট? চ' নেক্সট কুৱেশ্যনটো লিখা, কেলকুলেট পটেনচিয়েল, কেলকুলেট পটেনচিয়েল এট এ ইকুইটৰিয়েল পইণ্ট, এট এ ইকুইটৰিয়েল পইণ্ট অফ এ ইলেক্ট্ৰিক ডাইপল। ঠিক আছে, ইকুইটৰিয়েল লাইনৰ কোনোবা এটা পইণ্টত আমাক ইলেক্ট্ৰিক ডাইপল উলিয়াবলৈ কোৱা হৈছে, ৰাইট? এতিয়া ইকুইটৰিয়েল লাইন কোন ডাললোঁ, কি কৰা, চাৰ্জ আঁকা, এইটো মাইনাছ কিউ আৰু এইটো কি হৈ গ'ল, কিউ হৈ গ'ল। ঠিক আছে, অ'টো আমাৰ কি চেণ্টাৰ, অ'টো আমাৰ কি চেণ্টাৰ। চ' ইকুইটৰিয়েল লাইন কাক কোৱা হ'ব, যিটো লাইন কি হ'ব, অ'ৰ মাজেদি পাৰ হৈ যাব আৰু এক্সিয়েল লাইনৰ লগত কি হৈ থাকিব, পাৰপেণ্ডিকুলাৰ হৈ থাকিব। এক্সিয়েল লাইন কোনডাল, এইডাল, এক্সিয়েল লাইন এইডাল, এই লাইনডাল কোনডাল, লাইন জইনিং দ্য টু চাৰ্জেছ। এক্সিয়েল লাইনটো কোনটো হয়, যিডাল লাইনে কি কৰিব, দুইটা চাৰ্জকে কি কৰিব, জইন কৰিব। ঠিক আছে, ইকুইটৰিয়েল লাইন কোনডাল, এইডাল, এইডাল লাইন চিধা হোৱা নাই, এইডাল, গম পাইছা? চ' এই লাইনডাল কি হৈ আছে, পাৰপেণ্ডিকুলাৰ টু এক্সিয়েল লাইন। এক্সিয়েল লাইনৰ লগত কি হ'ব লাগিব, পাৰপেণ্ডিকুলাৰ হ'ব লাগিব, এণ্ড পাছিং থ্ৰু দ্য চেণ্টাৰ, এণ্ড পাছিং থ্ৰু দ্য চেণ্টাৰ। চ' এইটো কি বুলি কোৱা হয়, ইকুইটৰিয়েল লাইন। যিডাল এক্সিয়েল লাইনৰ লগত কি হৈ থাকিব, পাৰপেণ্ডিকুলাৰ হৈ থাকিব, মানে 90 ডিগ্ৰী ফ্ৰেম কৰিব লাগিব, আৰু কাৰ মাজেদি পাৰ হ'ব লাগিব, সি চেণ্টাৰৰ মাজেদি পাৰ হ'ব লাগিব, গম পাইছা? চ' সেই লাইনডালক কি বুলি কোৱা হ'ব, ইকুইটৰিয়েল বুলি কোৱা হ'ব। এতিয়া আমাক কৈছে যে ইকুইটৰিয়েল লাইনৰ যিকোনো এটা পইণ্টত, যিকোনো এটা পইণ্টত তোমাক কি উলিয়াবলৈ কোৱা হৈছে, ইলেক্ট্ৰিক পটেনচিয়েল উলিয়াবলৈ কোৱা হৈছে, গম পাইছানে? ইকুইটৰিয়েল লাইনৰ যিকোনো এটা পইণ্টত তোমাক কি বুলি উলিয়াবলৈ কোৱা হৈছে, ইলেক্ট্ৰিক পটেনচিয়েল উলিয়াবলৈ কৈছে। চ' এই আগৰ একে, লেট পি বি দ্য পইণ্ট ৱেৰ ইলেক্ট্ৰিক পটেনচিয়েল ইজ টু বি কেলকুলেটেড। চ' লিখা, আৰম্ভ কৰা লিখিবলৈ, লিখিবলৈ আৰম্ভ কৰা যে লেট পি বি দ্য পইণ্ট, লেট পি বি দ্য পইণ্ট অন দি ইকুইটৰিয়েল লাইন, লেট পি বি দ্য পইণ্ট অন দি ইকুইটৰিয়েল লাইন ৱেৰ ইলেক্ট্ৰিক ফিল্ড ইজ টু বি কেলকুলেটেড, ৱেৰ ইলেক্ট্ৰিক ফিল্ড ইজ টু বি কেলকুলেটেড। ঠিক আছে, আৰু পিৰ ডিষ্টেঞ্চটো কিমান, পিৰ ডিষ্টেঞ্চটো কিমান হ'ব, চেণ্টাৰ বা পিৰ ডিষ্টেঞ্চটো আমাক কিমান ল'বলৈ কোৱা হৈছে, আৰ ল'বলৈ কোৱা হৈছে, ৰাইট? চ' আমাক এতিয়া কি উলিয়াবলৈ কৈছে, যে পি পইণ্টৰ তোমালোকে কি কোৱা, ইলেক্ট্ৰিক পটেনচিয়েল কোৱা, ৰাইট? চ' ইলেক্ট্ৰিক পটেনচিয়েল এট পি কিহৰ কাৰণে হ'ব, পটেনচিয়েল ডিউ টু কিউ এণ্ড পটেনচিয়েল ডিউ টু কি, মাইনাছ কিউ। আগৰ দৰে একেই, তুমি পি পইণ্টত যিটো পটেনচিয়েল পাবা, সেইটো তুমি কাৰ কাৰণে পাবানো, ৰাইট? তুমি পাবা কাৰ কাৰণে, কিউ কাৰণে, আৰু তুমি কাৰ কাৰণে পাবা, মাইনাছ কিউ কাৰণে, বুজিব পাৰিছা? এতিয়া চোৱা, পি আৰু মাইনাছ কিউ ডিষ্টেঞ্চটো কিমান হৈ যাব, ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো কিমান, এ, আৰু ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো কিমান, আৰ, তেন্তে এই ডিষ্টেঞ্চটো কিমান হৈ যাব, ৰুট অভাৰ এ স্কুৱেৰ প্লাছ কি হৈ যাব, আৰ স্কুৱেৰ, গম পাইছা? চিমিলাৰলি পি আৰু প্লাছ কিউ ইহঁতৰ মাজৰ ডিষ্টেঞ্চটো কিমান হৈ যাব, ৰুট অভাৰ এ স্কুৱেৰ প্লাছ কিমান হৈ যাব, আৰ স্কুৱেৰ, গম পাইছা, ৰাইট? চ' পটেনচিয়েল ডিউ টু কিউ আমি কি লিখিম, পটেনচিয়েল এট পি, পটেনচিয়েল ডিউ টু কিউ, পটেনচিয়েল ডিউ টু কিউ আমি কি লিখিম, কে কিউ বাই কি, এই পি পইণ্টত কিউ কাৰণে পটেনচিয়েলটো কিমান হ'ব, কে কিউ বাই আৰ স্কুৱেৰ। আৰ মানে কিনো, পি আৰু কিউ মাজৰ ডিষ্টেঞ্চটো, পি আৰু কিউ মাজৰ ডিষ্টেঞ্চটো কিমান, এইটো নহয় জানো, এইটো নহয় জানো, ৰাইট? চ' আমি কি লিখিম, ৰুট অভাৰ এ স্কুৱেৰ প্লাছ আমি কি লিখিম, আৰ স্কুৱেৰ,
বুঝি পাইছা? তাৰপিছত কি লিখিম, কে অফ কি লিখিম, মাইনাছ কিউ, কাৰণ এতিয়া তুমি কাৰণে লিখিবা মাইনাছ কিউ কাৰণে লিখিবা, ৰাইট? সো কে অফ কি হৈ যাব, মাইনাছ কিউ ডিভাইডেড বাই কি হৈ যাব, ৰুট অভাৰ এ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ, ধৰিব পাইছা? এতিয়া চোৱা, এই মাইনাছটো বাহিৰলে গুচি আহিব, চ' ইয়াত কি হৈ যাব, এটা মাইনাছ আহি যাব। চ' এইফালে কি পাইছোঁ, কে কিউ বাই ৰুট অভাৰ এ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ, মাইনাছ আকৌ কি, কে কিউ বাই ৰুট অভাৰ এ স্কুৱেৰ প্লাছ আৰ স্কুৱেৰ। চ' এই দুটা ভেলু কি হৈ যাব, কেঞ্চেল হৈ যাব, আৰু পটেঞ্চিয়েলৰ মানটো তুমি কি পাবা, জিৰ' পাবা, গম পাইছেনে? চ' ইলেক্ট্ৰিক পইণ্টত, ইকুইটৰিয়েল লাইনৰ যিকোনো এটা পইণ্টত, ইকুইটৰিয়েল লাইনৰ যিকোনো এটা পইণ্টত ইলেক্ট্ৰিক পটেঞ্চিয়েলৰ ভেলুটো কিমান হৈ যায়, জিৰ' হৈ যায়, গম পাইছা? ঠিক আছে, নেক্সট চোৱা, নেক্সট আমি এটা উলিয়াম এটা জেনেৰেল পইণ্টৰ কাৰণে, নেক্সট আমি কিহৰ কাৰণে উলিয়াম, ফৰ এ জেনেৰেল পইণ্ট। জেনেৰেল পইণ্ট মানে কি, সেই পইণ্টটো এক্সিয়েল লাইনতো থাকিব পাৰে বা নাথাকিব পাৰে, ইকুইটৰিয়েল লাইনতো থাকিব পাৰে বা নাথাকিব পাৰে, ইট কেন বি এনিৱেৰ, গম পাইছানে? সেই পইণ্টটো ক'ত থাকিব পাৰে, ইট কেন বি এনিৱেৰ, ঠিক আছে? চ' লিখা এতিয়া, কেলকুলেট পটেঞ্চিয়েল এট এ জেনেৰেল পইণ্ট, এট এ জেনেৰেল পইণ্ট, ঠিক আছে? চ' জেনেৰেল পইণ্টৰ কাৰণে আমি কি কৰিম, আকৌ আগৰ এৰেঞ্জমেণ্টটোৱে, এইটো মাইনাছ কিউ আৰু এইটো আমি কি ল'লোঁ, প্লাছ কিউ, ঠিক আছে? আৰু সেই পইণ্টটো আমি যেনিবা ইয়াত লৈ ল'লোঁ, চে চাপ'জ দিছ ইজ দ্য পইণ্ট পি, ঠিক আছে? চ' এই ডিষ্টেঞ্চটো আমি লৈ ল'লোঁ আৰ ওৱান, এই ডিষ্টেঞ্চটো কি হৈ যাব, আৰ টু হৈ যাব, বা এনেকৈ নলয় তোমালোকে, এনেকৈ নলয় তোমালোকে, এনেকৈ লোৱা, অলপ তলত লোৱা, এইটোত তোমালোকে লৈ লোৱা মাইনাছ কিউ, এইটোত তোমালোকে লৈ লোৱা প্লাছ কিউ, চ' এইটো ইয়াত লৈ লোৱা, এইটো ইয়াত লৈ লোৱা, চ' দিছ ইজ দ্য পইণ্ট পি। চ' পিৰ যিটো ডিষ্টেঞ্চ মাইনাছ কিউৰ পৰা, সেইটো হ'ব আৰ ওৱান, আৰু পিৰ যিটো ডিষ্টেঞ্চ কিউৰ পৰা, সেইটো কিমান হৈ যাব, আৰ টু হৈ যাব। আৰু চেণ্টাৰ, চেণ্টাৰ অ'ৰ পৰা পিৰ যিটো ডিষ্টেঞ্চ, সেইটো কিমান হৈ যাব, আৰ হৈ যাব, ৰাইট? আৰু পি পইণ্টে চেণ্টাৰত কিমানটো এংগল ফ্ৰেম কৰি আছে, থিটা, ঠিক আছে? থিটা ইজ দ্য এংগল দ্য পি পইণ্ট মেক্স উইথ দ্য চেণ্টাৰ, ৰাইট? এতিয়া চোৱা, তুমি ইয়াত কি কৰা, তুমি এটা পাৰ্পেণ্ডিকুলাৰ ড্ৰপ কৰি দিয়া, এনেকৈ তুমি এটা পাৰ্পেণ্ডিকুলাৰ এনেকৈ ড্ৰপ কৰি দিয়া, ঠিক আছে? এই পইণ্টক এ বুলি মাৰ্ক কৰা, ইয়াক বি বুলি মাৰ্ক কৰা, ঠিক আছে? এতিয়া চোৱা, তুমি যেতিয়া পাৰ্পেণ্ডিকুলাৰ ড্ৰপ কৰিলা, তেতিয়া এই পইণ্টৰ পৰা এইটোলৈ যিটো ডিষ্টেঞ্চ আৰু বি পইণ্টৰ পৰা এইটোলৈ যিটো ডিষ্টেঞ্চ, সেইটো কি হৈ যাব, একেটাই হৈ যাব, গম পাইছেনে? তুমি বি পইণ্টৰ পৰা যদি এই লাইনডালত তুমি এটা যদি পাৰ্পেণ্ডিকুলাৰ ড্ৰপ কৰি দিয়া, তেতিয়া ইয়াৰ পৰা ইয়ালৈ যিটো ডিষ্টেঞ্চ আৰু ইয়াৰ পৰা ইয়ালৈ যিটো ডিষ্টেঞ্চ, সেইটো কি হৈ যাব, একেটাই হৈ যাব। চ' এই ট'টেল ডিষ্টেঞ্চটো কিমান আছিলে, আৰ ওৱান আছিলে, তেন্তে ইয়াৰ পৰা ইয়ালৈ এই ডিষ্টেঞ্চটো কিমান হৈ যাব, আৰ ওৱান মাইনাছ কিমান হৈ যাব, আৰ টু, কিমান হৈ যাব, আৰ ওৱান মাইনাছ কিমান হৈ যাব, আৰ টু হৈ যাব, ঠিক আছে? এতিয়া আমি কি লিখিম চোৱা, আমি পটেঞ্চিয়েল ক'ত উলিয়াম, পি পইণ্টত উলিয়াম, নহয় জানো? চ' পি পইণ্টত পটেঞ্চিয়েল আমি কাৰ কাৰণে পাম, পটেঞ্চিয়েল ডিউ টু কিউ প্লাছ পটেঞ্চিয়েল ডিউ টু কি, মাইনাছ কিউ, ৰাইট? চ' কিউ কাৰণে পটেঞ্চিয়েলটো কিমান হ'ব, কে কিউ বাই, এতিয়া কিউৰ পৰা পিলৈ ডিষ্টেঞ্চটো কিমান, আৰ টু, চ' আমি কি লিখিম, কে কিউ বাই আৰ টু, প্লাছ মাইনাছ কিউ কাৰণে কি হ'ব, কে অফ মাইনাছ কিউ ডিভাইডেড বাই, এতিয়া মাইনাছ কিউ ডিষ্টেঞ্চ পিৰ পৰা কিমান, আৰ ওৱান, নহয় জানো? আৰ ওৱানটো কি, এই ট'টেল ডিষ্টেঞ্চটো কিনো, এই ট'টেল ডিষ্টেঞ্চটো কিমান, আৰ ওৱান, ৰাইট? চ' আমি ইয়াত কি লিখিম, আৰ ওৱান বুলি লিখিম। ইয়াৰ পৰা আমি এতিয়া কি কৰিম, কে কিউ এটা কমন লৈ ল'ম, যেতিয়া কে কিউ এটা তুমি কমন লৈ ল'বা, তুমি ইয়াত কি পাবা, ওৱান বাই আৰ টু মাইনাছ কি পাবা, ওৱান বাই আৰ ওৱান, গম পাইছা নাই? তুমি কি পাবা, ওৱান বাই আৰ টু মাইনাছ তুমি কি পাবা, ওৱান বাই আৰ ওৱান। চ' ইয়াক তুমি যদি ব্ৰেক কৰা, তেতিয়া তুমি ইয়াত কি পাবা, আৰ ওৱান মাইনাছ আৰ টু ডিভাইড বাই তুমি কি পাবা, আৰ ওৱান আৰ টু, পাইছানে নাই? এতিয়া চোৱা, তুমি এই ট্ৰায়েংগলটো লোৱা, চে চাপ'জ ইয়াক তুমি কি বুলি মাৰ্ক কৰিবা, এই পইণ্টটো তুমি মাৰ্ক কৰি দিয়া এম বুলি, ঠিক আছে? তুমি ট্ৰায়েংগলটো চোৱা, ট্ৰায়েংগল এ এম বি, তুমি এ এম বি ট্ৰায়েংগলটোলৈ মন কৰা, ট্ৰায়েংগলটো এনেকুৱা নহয় জানো, এনেকুৱা নহয় জানো, ৰাইট? এইটো এম পইণ্ট, এই ডিষ্টেঞ্চটো কিমান, আৰ ওৱান মাইনাছ আৰ টু
এইটো এ, এইটো কিমান বি, এ এংগেলটো কিমান নাইণ্টি। মই এই ট্ৰায়াংগেলটোৰ কথা কৈ আছোঁ, এই ট্ৰায়াংগেলটোৰ কথা মই কৈ আছোঁ, ধৰিব পাৰিছা? এতিয়া চোৱা এই এংগেলটো কিমান থিতা, এই এংগেলটো কিমান থিতা। পি পইণ্টটো বহুত ওচৰত আছেনে বহুত দূৰত আছে? পি পইণ্টটো ওচৰত আছেনে বহুত দূৰত আছে? পি পইণ্টটো কি হৈছে, বহুত দূৰত আছে। চ' যদি পি পইণ্টটো বহুত দূৰত আছে তেতিয়া এই এংগুলটো আৰু এই এংগুলটো একজেক্টলি কি ক'ব পাৰিম, আমি একেটাই বুলি আমি ক'ব পাৰিম। গম পাইছেনে? চিন্স পি ইজ ভেৰি ভেৰি ফাৰ, যিহেতু পি বহুত দূৰত থাকিব পাৰে, তেতিয়া এই এংগুল থিতা আৰু এই এংগুল থিতাটো একজেক্টলি কি হৈ যাব পাৰে, ছেইম হৈ যাব পাৰে, ৰাইট? চ' যেতিয়া এংগুলটো ছেইম হৈ গ'ল তেতিয়া এই এংগুলটো কিমান হৈ গ'ল, থিতা হৈ গ'ল। গম পাইছা নাই? এতিয়া চোৱা, তুমি ইয়াত কছ থিতা লোৱাচোন, কছ থিতা ইজুকেলটো কি হ'ব, কছ থিতা মানে কি, বেছ বাই হাইপটনিউজ। চ' এই ট্ৰায়েংগেলটোৰ বেছ কি হ'ব, এ এম, ৰাইট? চ' আমি কি লিখিম, এ এম বাই হাইপটনিউজ কি হ'ব ইয়াৰ, এ বি। চ' এ এম অ' ভেলুটো কিমান, আৰ ওৱান মাইনাছ আৰ টু, ৰাইট? আৰু এ বি, এৰ পৰা বিলে এই গোটেই ডিষ্টেঞ্চটো কিমান হৈ যাব, টুৱাইছে, কিমান হৈ যাব, টুৱাইছে। চ' ইয়াৰ পৰা মই আৰ ওৱান মাইনাছ আৰ টু, ইয়াৰ ভেলুটো মই কিমান পাই যাম, টুৱাইছ এ, মই কি পাই যাম, কছ থিতা পাই যাম, মই কি পাই যাম, টুৱাইছ এ কছ থিতা। এতিয়া সেই ভেলুটো তুমি ইয়াত পুট কৰি দিয়া, সেই ভেলুটো তুমি ইয়াত পুট কৰি দিয়া। এতিয়া চোৱা, কে কিউ আৰ ওৱান মাইনাছ আৰ টু, নহয় জানো? আৰু আৰ ওৱান মাইনাছ আৰ টুক আমি কি লিখিব পাৰিম, টুৱাইচ এ কছ থিতা লিখিব পাৰিম। চ' তুমি ইয়াত লিখি দিয়া, কে কিউ আৰ ওৱান মাইনাছ আৰ টুক কি লিখি দিয়া তোমালোকে, টুৱাইচ এ কছ থিতা ডিভাইড বাই কি হৈ যাব, আৰ ওৱান আৰ টু, ডিভাইড বাই কি হৈ যাব, আৰ ওৱান আৰ টু। এতিয়া চোৱা, যদি পি পইণ্টটো যদি বহুত দূৰত থাকে তেতিয়া আৰ ওৱান আৰু আৰ টু, আৰ ওৱান আৰু আৰ টু এই দুটা ভেলুক তুমি কি ল'ব পাৰিবা, একজেক্টলি ছেম ল'ব পাৰিবা। গম পাইছেনে? তুমি একজেক্টলি ছেম ল'ব পাৰিবা, কাৰণ যিহেতু পি পইণ্ট বহুত দূৰত আছে তেতিয়া আৰ ওৱান ইজ একজেক্টলি ইকুৱেল টু ৱাট, আৰ টু, এপ্ৰক্সিমেটলি, একজেক্টলি নহয় এপ্ৰক্সিমেটলি, ওচৰে পাজৰে শ্লাইট ডিফাৰেঞ্চ এটা থাকিব দুইটাৰ ভেলুৰ মাজত, গম পাইছেনে? চ' আৰ ওৱান আৰু আৰ টুক তুমি একজেক্টলি এপ্ৰক্সিমেটলি তুমি ইকুৱেল বুলি ধৰিব পাৰিবা। চ' যেতিয়া আৰ ওৱান আৰু আৰ টু এপ্ৰক্সিমেটলি ইকুৱেল হৈ যাব তেতিয়া এই বস্তুটোক মই কি লিখিব পাৰিম, আৰ স্কুৱেৰ বুলিয়ে লিখি দিব পাৰিম ন, কাৰণ এই ডিষ্টেঞ্চটো আৰু এই ডিষ্টেঞ্চ যদি ছেম হৈ যায় তেতিয়া এই ডিষ্টেঞ্চটোও একজেক্টলি কি হৈ যাব, ছেম। চ' আৰ ওৱান ইজ এপ্ৰক্সিমেটলি ইকুৱেল টু আৰ টু, উইচ ইজ এপ্ৰক্সিমেটলি ইকুৱেল টু ৱাট, আৰ। গম পাইছে নাই? এতিয়া চোৱা, কিউ ইনটো টুৱাইছে এই পাৰ্টটো কি হৈ যাব, কিউ ইনটো টুৱাইছে পাৰ্টটো কি হৈ যাব, আকৌ পি, গম পাইছে নাই? কিউ ইনটো টুৱাইছে মানে কি আছিলে, পি, ইলেক্ট্ৰিক ডাইপল মোমেণ্ট। চ' এইটো কি হৈ যাব, কে পি কছ থিতা বাই কি হৈ যাব, আৰ স্কুৱেৰ। গম পাইছে নাই? চ' দিছ ইজ দ্য ভেল্যু অফ ইলেক্ট্ৰিক ডাইপল এট এ জেনেৰেল পইণ্ট, এট এ জেনেৰেল পইণ্ট মানে এই পি পইণ্টটো য'ত ত'ত থাকিব পাৰে, পি পইণ্টটো এইখিনিতো থাকিব পাৰে বা ইকুইটৰিয়েল লাইনতো থাকিব পাৰে। এতিয়া তুমি চোৱা, যদি পি পইণ্টটো যদি ইকুইটৰিয়েল লাইনত থাকিলে হয়, এইটো হ'ব লাগিছিলে ইকুইটৰিয়েল লাইনডাল, নহয় জানো? যদি এই পি পইণ্টটো ইকুইটৰিয়েল পইণ্টৰ ইয়াত যদি থাকিলে হয় তেতিয়া থিতা মানটো কিমান হৈ গ'ল হয়, নাইণ্টি। তেতিয়া থিতা মানটো কিমান হৈ গ'ল হয়, নাইণ্টি, কছ নাইণ্টি মানে কিমান, জিৰ'। তাৰমানে তুমি ইলেক্ট্ৰিক পটেঞ্চিয়েল ভেলু কিমান পালা হয়, জিৰ' পালা হয়। আৰু আগৰ ডেৰিভেশ্যনত আমি ইলেক্ট্ৰিক পটেঞ্চিয়েল ভেলু আমি কিমান পাইছিলোঁ, জিৰ' পাইছিলোঁ। গম পাইছেনে? চ' মই আশা কৰিছোঁ তোমালোকে ইলেক্ট্ৰিক ডাইপলৰ কাৰণে যিকোনো পইণ্টত, এক্সিয়েলে হওক, ইকুইটৰিয়েলে হওক বা জেনেৰেল পইণ্টে হওক, তোমালোকে পটেঞ্চিয়েল উলিয়াব পাৰিবা, ঠিক আছে? এতিয়া আমি নেক্সট টপিকটোলৈ যাওঁ। খালি তোমালোকে এই বস্তুখিনি খুব ধুনীয়াকৈ এবাৰ প্ৰেক্টিচ কৰিবা যাতে তোমালোকৰ কোনো কনফিউজন থাকি নাযায়। আৰু কোনোবাই যদি কিবা বুজি পোৱা নাই তোমালোকে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাই দিবা, ঠিক আছে? এতিয়া আগবাঢ়ো, বলা নেক্সট টপিকটোলৈ। এতিয়া বলা, আমি দুটামান কুৱেশ্যন চাই লওঁ ৰিগাৰ্ডিং ইলেক্ট্ৰিক ডাইপল, ঠিক আছে? ইয়াৰ পিছত কুৱেশ্যনটোৱে কি কৈছে, যে এই ডাইপল হেজ ডাইপল মোমেণ্ট অফ 4×10⁻¹ কুলম মিটাৰ, ঠিক আছে? চ' আমাক কুৱেশ্যনটোত কি দিয়া হৈছে, আমাক ডাইপল মোমেণ্ট দিয়া হৈছে। চ' পি মানটো কিমান দিছে, 4×10⁻¹ কুলম মিটাৰ, আমাক পি মানটো দিয়া হৈছে, ৰাইট? কি উলিয়াবলৈ কৈছে আমাক, ডিটাৰমাইন দ্য ভেল্যু অফ পটেঞ্চিয়েল, আমাক পটেঞ্চিয়েলৰ ভেল্যুটো কি কৰিবলৈ কোৱা হৈছে, কেলকুলেট কৰিবলৈ কোৱা হৈছে। ক'ত কোৱা হৈছে, এট এ পইণ্ট, এটা পইণ্টত উলিয়াবলৈ কোৱা হৈছে। আৰু সেই পইণ্টটো ক'ত আছে, এট এ ডিষ্টেঞ্চ অফ কিমান, 0.3 মিটাৰ, ঠিক আছে? যোনটো পইণ্টত আমাক ডাই
যোনটো পইণ্টত আমাক পটেনশিয়েল উলিয়াবলৈ কোৱা হৈছে, সেই পইণ্টটো কিমান দূৰত আছে, 0.3 মিটাৰ দূৰত আছে, ৰাইট? চ' আৰৰ যিটো ভেলু সেইটো কিমান হৈ যাব, 0.3 মিটাৰ, ঠিক আছে? ক'ত উলিয়াবলৈ কোৱা হৈছে চোৱা, ইকুইটৰিয়েল লাইনত উলিয়াবলৈ কোৱা হৈছে, এক্সিয়েল লাইনত উলিয়াবলৈ কোৱা হৈছে, আৰু এনেকুৱা এটা লাইনত উলিয়াবলৈ কোৱা হৈছে যিটো লাইনে কিমান এংগল ফৰ্ম কৰি আছে, 60 ডিগ্ৰী ফৰ্ম কৰি আছে। গম পাইছেনে? সেই লাইনডালে কিমানটো এংগল ফৰ্ম কৰি আছে, 60 ডিগ্ৰী ফৰ্ম কৰি আছে, ঠিক আছে? এতিয়া চোৱা, আমি একেবাৰে জেনেৰেল ফৰ্মত লিখি লওঁ, ভেলু অফ পটেনশিয়েল এট এনি জেনেৰেল পইণ্ট, তাৰ ভেলুটো কি আছিলে, পি ইজ ইকুৱেল টু কি আছিলে, কে পি কস থিটা বাই কি আছিলে, আৰ স্কুৱেৰ। গম পাইছে নাই কিমান আছিলে, কে পি কস থিটা বাই কিমান আছিলে, আৰ স্কুৱেৰ, ঠিক আছে? চ' প্ৰথম পইণ্টটোত কি কৈছে চোৱা, প্ৰথম পইণ্টটোত কি কৈছে যে পটেনশিয়েল ক'ত উলিয়াব লাগে, ইকুইটৰিয়েল লাইনত উলিয়াব লাগে। চ' ইকুইটৰিয়েল লাইন কোনটা আনিলোঁ, এইটো যদি ডাইপল হয়, এইটো যদি মাইনাছ কিউ হয়, এইটো যদি কিউ হয়, এইটো যদি ডাইপল হয় এটা, এইটো যদি এটা ডাইপল হয়, ঠিক আছে? তেতিয়া আমি কেনেকৈ আঁকিছিলোঁ, এনি পইণ্ট কেনেকৈ লৈছিলোঁ, এনেকৈ লৈছিলোঁ নাই, এনেকৈ লৈছিলোঁ, ইয়াত সেই পি পইণ্টটো আছিলে আৰু এই পি পইণ্টটোৱে এংগেল কিমান ক্ৰিয়েট কৰি আছিলে, থিটা, ঠিক আছে? এতিয়া প্ৰথম পইণ্টটো কোনটো, ইকুইটৰিয়েল লাইন হয় জানো, ইকুইটৰিয়েল লাইন কোনডাল, এইডাল লাইন, এইডাল লাইন ইকুইটৰিয়েল লাইন, আৰু এই লাইনটোৱে কিমান এংগেল ফৰ্ম কৰি আছে, 90 ডিগ্ৰী ফৰ্ম কৰি আছে, নহয় জানো? চ' ইয়াত আমি কছৰ মানটো আমি কিমান লিখিম, কছ থিটা মানটো কিমান হৈ যাব, কছ কিমান হৈ যাব, 90। চ' পটেনশিয়েল অন দ্য ইকুইটৰিয়েল লাইন, তাৰ ভেলুটো কিমান হৈ যাব, কে পি কছ 90 বাই কিমান হৈ যাব, আৰ স্কুৱেৰ। কছ 90 মানটো কিমান, 0। চ' গোটেই আনচাৰটোৱে কিমান হৈ গুচি যাব, 0। গম পাইছা? চ' ওৱানৰ চলিউশ্যনটো হৈ গ'ল, ঠিক আছে? এতিয়া 2 নম্বৰে চোৱা, 2 নম্বৰতে ক'ত উলিয়াবলৈ কৈছে আমাক, অন এন এক্সিয়েল লাইন। চ' ওৱান হৈ গ'ল, চ' ওৱানৰ ভেলুটো আমি কিমান পালোঁ, 0। ইকুইটৰিয়েল লাইনত আমি ভেলুটো কিমান পাই গ'লোঁ, 0 পাই গ'লোঁ। এতিয়া চোৱা, এক্সিয়েল লাইন, এক্সিয়েল লাইন কোনডাল, এই লাইনডাল, এই লাইনটোৱে কিনো, এক্সিয়েল লাইন, এই লাইনটোক কি বুলি কোৱা হয়, এক্সিয়েল লাইন। আৰু এক্সিয়েল লাইনৰ কাৰণে থিটা ভেলুটো কিমান হৈ যাব, 0 ডিগ্ৰী। এক্সিয়েল লাইনৰ কাৰণে থিটা ভেলুটো কিমান হৈ যাব, 0 ডিগ্ৰী হৈ যাব, ৰাইট? চ' তোমালোকে কি লিখিবা, কে পি কছ 0 বাই কি লিখিবা, আৰ স্কুৱেৰ। কে ভেলুটো কিমান, 9 × 10⁻⁹। পি ভেলুটো আমাক কিমান দিছে, 4 × 10⁻⁹ দিছে, ডিভাইড বাই কি হৈ যাব, আৰ স্কুৱেৰ। আৰু মানটো কিমান, 3/10। চ' এইটো কি হৈ যাব, 9 বাই কিমান হৈ যাব, 100। গম পাইছে নাই? চ' ইয়াৰ পৰা 10⁻⁹, 10⁻⁹ কি হৈ যাব, কেঞ্চেল হৈ যাব, ঠিক আছে? 10⁻⁹, 10⁻⁹ কি হৈ যাব, কেঞ্চেল। 9 × 4 যায় কিমান, 36। বা ইয়াক তুমি 9 × 4 × 100/9 লিখিব পাৰিবা। চ' 9 9 কেঞ্চেল হৈ যাব, থাকি যাব কিমান, 400 ভল্ট। চ' পটেনশিয়েল এমাউণ্ট আমি কিমান পাম, সেইটো কাৰণে 400 ভল্ট পাই যাম। গম পাইছা? চ' ইয়াৰ আনচাৰটো আমি পাই গ'লোঁ, ইয়াৰ আনচাৰটো কিমান হ'ব, 400 ভল্ট, ঠিক আছে? নেক্সট থাকিল কোন এতিয়া, নেক্সট থাকিল অন এ লাইন মেকিং এন এংগেল অফ কিমান, 60 ডিগ্ৰী, ৰাইট? চ' কোনটো লাইনৰ কথা কৈছে, এই লাইনডালৰ কথাটো কৈছে, এই লাইনডাল। চ' এই লাইনডালে এতিয়া কিমান এংগেল ফৰ্ম কৰিব, 60 ডিগ্ৰী ফৰ্ম কৰিব, ৰাইট? চ' 60 ডিগ্ৰী যেতিয়া হ'ব, কে ভেলুটো কিমান, 9 × 10⁻⁹, আকৌ পি ভেলুটো কিমান, 4 × 10⁻⁹, কছৰ ভেলুটো কিমান হৈ যাব, 60, ডিভাইডেড বাই কিমান হৈ যাব, 3 × 10⁻⁹ কি, হোল স্কুৱাৰ। এতিয়া ইয়াৰ ভেলুটো অলৰেডি আমি উলিয়াই থৈছোঁ, ইয়াৰ ভেলুটো কিমান, 400, 400 × cos 60 মানে কিমান হৈ যাব, হাফ হৈ যাব, আল্টিমেটলি আমি কিমান পাম, 200 ভল্ট। বুজি পাইছা, ঠিক আছে? আশা কৰিছোঁ তোমালোকে কুৱেশ্যনটো খুব ধুনীয়াকৈ বুজি পাইছা। প্ৰথমতে আমাক কিহৰ কাৰণে ক'লে, ইকুইটৰিয়েল লাইন। চ' ইকুইটৰিয়েল লাইনডাল কি হয়, এক্সিয়েল লাইনৰ লগত কি হৈ থাকে, পাৰপেণ্ডিকুলাৰ হৈ থাকে, সেইকাৰণে তাৰ এংগেলটো কিমান হৈ যাব, 90। 90 হৈ যোৱালৈকে কছ 90 কিমান হৈ যাব, 0 হৈ যাব, কছ 90 0 হওঁতে গোটেই আনচাৰটো কিমান হৈ যাব, 0 হৈ যাব, ঠিক আছে? নেক্সটটো কি বুলি ক'লে, এক্সিয়েল লাইন, এক্সিয়েল লাইন কোনডাল, এইডাল লাইন। চ' এই লাইনডালে কিমান এংগেল ফৰ্ম কৰি আছে, 0 ডিগ্ৰী, ৰাইট? চ' সেইকাৰণে আমি ইয়াত কি লিখিম, কছ জিৰ' লিখিলে আমি আনচাৰ কিমান পাইছিলোঁ, আমি 400 পাইছিলোঁ। এতিয়া এনি আৰ্বিট্ৰেৰী লাইন, সেই আৰ্বিট্ৰেৰী লাইনটোৱে কিমান এংগল ফৰ্ম কৰি আছে, 60 ডিগ্ৰী ফৰ্ম কৰি আছে। চ' 60 ভেলুটো লিখি দিম, কছ 60 মানে কিমান, হাফ। চ' 400 × হাফ কৰিলে আমি আনচাৰ কিমান পাই যাম, 200 পাই যাম। গম পাইছা? ঠিক আছে, আগবাঢ়িছোঁ এতিয়া নেক্সট কুৱেশ্যনটোলৈ।
students etia so zero next question amak dise next question to ki dise je if potential in a region is given as v is equal to 10x square plus 5y square minus 3z square volt then calculate electric field at minus 1 2, 3, right? So, amak ki dise amak potential of value to di dise. So, potential of value to kiman dise amak 10x square plus 5y square minus 3z square. Kompaise ne? Aro amak uliya bole ki koise? Electric field amak uliya bole kua hoise. Thik ase? Ami sobe jano je electric field aro potential majo relation to ki? Last lecture number 2 t moi equation to derive koisilu je electric field aro potential relation to ki hoy? E is equal to key asile minus of dv by key asile dr. E is equal to key asile minus of dv by dr. Tamanaki rate of change of potential is equal to what? Electric field. Rate of change of potential with respect to distance is what? Electric field. Tumalke so the a relation to the nice one. Please playlist to go play. More lecture number 2 to saba. That more derivation to more kori thuis. Thikase. এটা তুমি ইয়াত বস্তু এটা মন কৰা ইলেক্ট্ৰিক ফিল্ডটো কি হয় এটা ভেক্টৰ কোৱান্টিটি হয় কিন্তু পটেনশিয়েলটো কি হয় এটা স্কেলাৰ কোৱান্টিটি হয় গম পাইছেনে পটেনশিয়েলটো স্কেলাৰ কোৱান্টিটি হয় বাট ইলেক্ট্ৰিক ফিল্ডটো কি হয় এটা ভেক্টৰ কোৱান্টিটি হয় সো ইলেক্ট্ৰিক ফিল্ডত তুমি এটা এক্স কম্পনেন্ট পাবা এটা তুমি ওয়াই কম্পনেন্ট পাবা আৰু এটা তুমি কি পাবা জেড কম্পনেন্ট পাবা নহয় জানো সো তুমি ইলেক্ট্ৰিক ফিল্ডৰ এক্স কম্পনেন্টটো ইলেক্ট্ৰিক ফিল্ডৰ এক্স কম্পনেন্টটো কেনেকৈ উলিয়াবা মাইনাছ আৰু ডিভি বাই কি কৰিবা ডিএক্স কৰিবা মানে আমি এক্স কম্পনেন্ট আমি বেলেগকে উলিয়াব লাগিব ওয়াই কম্পনেন্টটো বেলেগকে উলিয়াব লাগিব আৰু জেড কম্পনেন্টটো আমি বেলেগকে উলিয়াব লাগিব এবাৰ আমি উলিয়াম এক্স কম্পনেন্টটো তাৰপিছত ওয়াই কম্পনেন্টটো কেনেকৈ উলিয়াম মাইনাছ ডিভি বাই কি কৰি দিম ডি ওয়াই কৰি দিম আৰু জেড কম্পনেন্টটো কেনেকৈ উলিয়াম মাইনাছ ডিভি আমি কি কৰি দিম জেড কৰি দিম শুনিছেনে এক্স কম্পনেন্ট উলিয়াওঁতে আৰু ঠাইৰে আমি কি পুট কৰি দিম এক্স পুট কৰি দিম ওয়াই কম্পনেন্ট উলিয়াওঁতে আৰু ঠাইৰে আমি কি পুট কৰি দিম ওয়াই পুট কৰি দিম আৰু জেড কম্পনেন্ট উলিয়াওঁতে আৰু ঠাইৰে আমি কি পুট কৰি দিম জেড পুট কৰি দিম গম পাইছে নাই তো এটাৰকে যদি আমি উলিয়াই গৈ থাকোঁ ই এক্স মানটো যদি উলিয়াওঁ ই এক্স কিমান হ'ব চোৱা এতিয়া মাইনাছ অফ ডি ভি বাই কি হৈ যাব ডি এক্স ৰাইট চ' মাইনাছ ডি বাই ডি এক্স এতিয়া ভি মান আমাক কিমান দিছে টেন এক্স স্কুৱেৰ plus 5y square minus 3z square right so a expression to ami kihor logot kihor respect ami differentiate koribo lagibo with respect to what x so jeta tumi expression to x o hopekhe tumi je differentiate koriba teta y part aru z part to ki hoi jabo constant hoi jabo aru constant or differentiation to kiman hoy zero hoy right so a part to karone aru a part to karone ami answer kiman pam ami zero pam thaki jabo differentiation kar 10x square so 10x square differentiation to kiman hobo 20x 10x differentiation to kiman hobo 20x kom paisa so ami yat ex man to me kiman pai jam 20x pai jam kom pala similarly ami jodi ey uliyao etia ey kiman hobo swa eta ey uliyaote ey uliyaote ami ki korim minus of dv ami ki likhim dy likhim আর ইয়াতে আমি কি লিখিম মাইনাছ অফ ডি বাই ডি ওয়াই ব্রাকেটত কি লিখিম টেন এক্স স্কুয়ার প্লাস ফাইভ ওয়াই স্কুয়ার মাইনাছ থ্রি জেড স্কুয়ার এতিয়া তুমি ডিফারেনশিয়েট কিহৰ লগত কৰিব লাগিব উইথ রেসপেক্ট টু ওয়াট ওয়াই সো তুমি যেটা ওয়াই লগত তুমি ডিফারেনশিয়েট কৰিবা তেতিয়া এক্স পার্টটো আৰু জেড পার্টটো কি হৈ যাব কনস্ট্যান্ট হৈ যাব আৰু কনস্ট্যান্টৰ ডিফারেনশিয়েট কিমান হৈ যাব জিৰো তাৰ মানে ইয়াৰ ডিফারেনশিয়েট আমি জিৰো পাম ইয়াৰ ডিফারেনশিয়েট আমি কিমান পাম জিৰো পাম সো আমি কাৰ ডিফারেনশিয়েট কৰিব লাগে 5y স্কোৱাৰ সো ডিফারেনশিয়েচন অফ 5y স্কোৱাৰ কিমান হৈ যাব মাইনাছ 10 টাইমস y কিমান হৈ যাব মাইনাছ 10 টাইমস y ঠিক আছে ইয়াত চাগে ই এক্স ভেলু টু মাইনাছ 20x হ'ব দেই এইটো মই ভুলতে লিখি পালো ইয়াত মাইনাছ 20x হ'ব গম পাইছা তেন্তে ই ওয়াই মান তুমি কেম পালো মাইনাছ 10y সো এইটো মাইনাছ 10y থাকি গ'ল কোন জেড পার্টটো এটা ইয়াত কি কৰি দিয়া জেড পুট কৰি দিয়া ইয়াত জেড দি দিলে হ'ল গম পাইছা এতিয়া কি কৰা মাইনাছ ডি বাই ডি জেড অফ কি 10x স্কোৱাৰ প্লাছ 5y স্কোৱাৰ মাইনাছ 3z স্কোৱাৰ গম পাইছা এতিয়া চোৱা কিহৰ ৰেচপেক্টত ডিফাৰেনচিয়েট কৰিব লাগে আমি জেড তেন্তে এক্স আৰু ৱাই কি হৈ যাব কনষ্টেণ্ট চ' এক্সৰ ডিফাৰেঞ্চিয়েচনো জিৰ' ৱাই পাৰ্টৰ ডিফাৰেঞ্চিয়েচনো কিমান জিৰ' থাকি যাব কি মাইনাছ 3z স্কোৱাৰ চ' ইয়াক যেতিয়া আমি ডিফাৰেঞ্চিয়েট কৰি দিম আমি আনচাৰটো কিমান পাম মাইনাছ মাইনাছ কি হৈ যাব প্লাছ হৈ যাব কিমান পাম 6 টাইমছ অফ
জেড পাম। সো এটা আমি কি লিখি দিম, সিক্স টাইমস অফ জেড, গম পাইছা। এতিয়া ই ভ্যালু কিনো, হোয়াট ইজ ই, ই মানে কিনো, ই এক্স আই ক্যাপ প্লাস ই ওয়াই জে ক্যাপ প্লাস কি হয় ই জেড কে ক্যাপ। ইলেকট্রিক ফিল্ড কি হয়, এটা ভেক্টর কোয়ান্টিটি হয়। সো এই ভেক্টর কোয়ান্টিটিক আমি তার এক্স কম্পোনেন্ট, ওয়াই কম্পোনেন্ট আর জেড কম্পোনেন্ট হিসাবে আমি লিখিব পাৰিম। সো এক্স কম্পোনেন্ট লগত কি আহে আই ক্যাপ আহে, ওয়াই কম্পোনেন্ট লগত কি আহিব জেড ক্যাপ আহিব, জে ক্যাপ আহিব, আর জেড লগত কি আহিব কে ক্যাপ আহিব, রাইট। সো ই এক্স, ই এক্স মানটো কিমান, মাইনাস টুয়েন্টি এক্স আই ক্যাপ। ই ওয়াই মান কিমান, মাইনাস টেন ওয়াই, সো মাইনাস টেন ওয়াই জে ক্যাপ। আর ই জেড, ই জেড এর ভ্যালুটো কিমান আমি, সিক্স টাইমস অফ জেড, সো প্লাস সিক্স টাইমস অফ জেড কে ক্যাপ, রাইট। এতিয়া চোৱা আমাক ইলেকট্রিক ফিল্ড কোনটো পইণ্টত সুধিছে, আমাক সুধিছে মাইনাস ওয়ান টু কমা থ্রি, গম পাইছে না। তাৰমানে এক্স ৰ ভ্যালুটো কিমান পুট কৰিব লাগিব, মাইনাস ওয়ান, ওয়াই ভ্যালুটো কিমান পুট কৰিব লাগিব, টু পুট কৰিব লাগিব, আৰু জেড ৰ ভ্যালু কিমান পুট কৰিব লাগিব, থ্রি পুট কৰিব লাগিব, রাইট। সো আমি যেটা পুট কৰি দিম, এক্স ৰ ভ্যালু যেটা ওয়ান পুট কৰি দিম, এইটো কিমান হৈ যাব, টুৱেণ্টি আই কেপ হৈ যাব, এইটো কিমান হৈ যাব, মাইনাস টুৱেণ্টি জে কেপ হৈ যাব, আৰু ইয়াৰ কাৰণে আমি কিমান পাম, প্লাস এইটিন কে কেপ। সো দিস ইজ দ্য ভ্যালু অফ ইলেকট্রিক ফিল্ড, গম পাইছা। এটা তোমালোক যদি পটেনশিয়ালটো দিয়া থাকে ইলেকট্রিক ফিল্ড কেনেকৈ উলিয়াব লাগে, মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা। যেতিয়া পটেনশিয়াল দিয়া থাকে আৰু ইলেকট্রিক ফিল্ড উলিয়াবলৈ কয়, ভেক্টৰ ফৰ্মত যদি উলিয়াবলৈ কয়, সদায় মনত ৰাখিবা যে এবাৰ আমি এক্সপ্ৰেশ্যনটো এক্সৰ লগত ডিফাৰেনচিয়েট কৰিম, এবাৰ ওৱাই লগত ডিফাৰেনচিয়েট কৰিম, আৰু এবাৰ আমি জেডৰ লগত ডিফাৰেনচিয়েট কৰিম। ডিফাৰেনচিয়েট কৰি পেলাই ইলেকট্রিক ফিল্ড আমি কি হিসাবে লিখিব পাৰিম, ই এক্স আই ক্যাপ, ই ওয়াই জে ক্যাপ প্লাস ই জেড কে ক্যাপ। তাৰপিছত আমি এনেকৈ এক্সপ্ৰেশ্যনটা পাই যাম ইন টাৰ্মছ অফ এক্স ওয়াই আৰু জেড। তাৰপিছত আমাৰ উলিয়াবলৈ ক'বই যে আমুক আমুক পইণ্টত তোমালোকে ওলোৱা, সেই পইণ্টৰ ভেলুখিনি তোমালোকে পুট কৰি দিলেই আনচাৰটো পাই যাবা, গম পাইছা। ঠিক আছে, আশা কৰিছোঁ তোমালোকে এই কুৱেশ্যনটো বুজি পাইছা। এতিয়া আগবাঢ়িছোঁ নেক্সট প্ৰশ্নটোলৈ। এতিয়া ষ্টুডেণ্ট চোৱা, নেক্সট কুৱেশ্যনটো কি, নেক্সট কুৱেশ্যনটো হ'ল যে ফাইণ্ড দ্য ইলেক্ট্ৰিক ফিল্ড বিটুইন টু মেটেল প্লেটছ থ্ৰী মিলিমিটাৰ এপাৰ্ট। দুটা মেটেলিক প্লেট আমাক দি দিছে, উই হেভ টু মেটেল প্লেটছ, ইহঁতৰ মাজৰ যিটো ডিষ্টেঞ্চ সেইটো কিমান আমাক দিছে, থ্ৰী মিলিমিটাৰ, ৰাইট। চ' ডি ভেল্যু, ভেল্যু অফ ডি, ডিষ্টেঞ্চ সেইটো কিমান, থ্ৰী মিলিমিটাৰ, তাৰমানে কিমান, থ্ৰী ইনটু টেন পাৱাৰ মাইনাছ থ্ৰী মিটাৰ। ষ্টুডেণ্টছ তোমালোকক যেতিয়া ভেল্যু এটা দিয়া থাকে, তোমালোকে সদায় সেই ভেল্যুটোক এছ আই চিষ্টেমলৈ লৈ যাবা, গম পাইছানে। কেতিয়াও তাক চি জি এছ চিষ্টেমত নাৰাখিবা, সদায় তাক কিহলৈ কনভাৰ্ট কৰি দিবা, লগালগ এছ আই চিষ্টেমলৈ কনভাৰ্ট কৰি দিবা, ঠিক আছে। তাৰপিছত চোৱা, কানেক্টেড টু এ টুৱেল্ভ ভল্ট বেটাৰী, এই দুটা মেটেলিক প্লেট কিহৰ কানেক্ট হৈ আছে, এটা টুৱেল্ভ ভল্ট বেটেৰী লগত কি হৈ আছে, কানেক্ট হৈ আছে। চ' পটেনচিয়েলৰ ভেল্যুটো আমাক কিমান দি দিলে, টুৱেল্ভ ভল্ট দি দিলে। আমাক উলিয়া কি সুধিছেনো, কি উলিয়াবলৈ কোৱা হৈছে, ইলেক্ট্ৰিক ফিল্ড উলিয়াবলৈ কোৱা হৈছে, ৰাইট। চ' আমাক ই উলিয়াবলৈ কোৱা হৈছে। এই প্ৰশ্নটো আগৰ প্ৰশ্নটোৰ নিচিনা একেটাই, খালি ইয়াত এটাই ডিফাৰেঞ্চ আছে, আগৰ প্ৰশ্নটোক আমাক পটেনচিয়েল দিয়া আছিলে ইন টাৰ্মছ অফ এক্স ৱাই এণ্ড জেড, গম পাইছে। আমাক পটেনচিয়েলটো কিয় দিয়া আছিলে, ইন টাৰ্মছ অফ এক্স ৱাই আৰু জেড, ৰাইট। ইয়াত আকৌ পটেনচিয়েলটো কি দিছে, অকল এটা ভেল্যুটো দিছে, অকল এটা ভেল্যুটো দিছে, ৰাইট। তাৰমানে আমাক স্কেলাৰ ফৰ্মত সুধিছে, আমাক কিহত সুধিছে আনচাৰটো, ইন স্কেলাৰ ফৰ্ম, ৰাইট। সো ইলেকট্রিক ফিল্ড ইজ ইকুয়াল টু মাইনাস ডিভি বাই ডি আর, এটু কোনটো ফর্ম হয়, এটু হয় ভেক্টর ফর্ম, কোনটো ফর্ম হয়, ভেক্টর ফর্ম। তেনে স্কেলার ফর্মত এই বস্তুটো কি হয়ে যাব, ই ইজ ইকুয়াল টু কি হয়ে যাব, ভি বাই কি হয়ে যাব, আর। ভি আর ডি, এই আর আর ডি একটাই বস্তু, তুমি আরও লিখিব পারা বা তাত তুমি ডিও লিখি দিব পারা, গম পাইছ, তাত একো ডিফারেন্স নাই। সো আমাক ইলেকট্রিক ফিল্ড উলিয়াবলৈ কোৱা হৈছে, পটেনচিয়েল আমাক দিয়া আছে, আর আমাক দিয়া আছে, পটেনচিয়েল আমাক কিমান দিছে, টুৱেল্ভ দিছে, আর কিমান দিয়া হৈছে, থ্রি ইনটু টেন পাৱাৰ মাইনাছ থ্রি দিছে, সো এইটো ফোৰ টাইমছ, এইটো কিমান হৈ যাব, ফোৰ ইনটু টেন টু দি পাৱাৰ থ্রি। ইলেকট্রিক ফিল্ডৰ ইউনিটটো কি, নিউটন পাৰ কুলম, হৈ গ'ল। সো ফোৰ ইনটু টেন টু পাৱাৰ থ্রি নিউটন পাৰ কুলম। দুটা কুৱেশ্যন তোমালোকে, ইয়াৰ আগৰ কুৱেশ্যনটো আৰু এই কুৱেশ্যন তোমালোকে ভালকৈ বুজিবা। আগৰ কুৱেশ্যনটো আছিলে ভেক্টৰ ফৰ্মত, তাত এক্স কম্পনেণ্ট, ৱাই কম্পনেণ্ট আৰু জেড কম্পনেণ্ট দিয়া আছিলে, গম পাইছা।
बट ए क्वेश्चन तो कोनो ढोनर एक्स कंपोनेंट वाई कंपोनेंट बा जेड कंपोनेंट दिया हुआ नाय तेंते आमी ए क्वेश्चन तो आमी सिंपल स्केलर फॉर्म जेतु फार्मूला इज इक्वल टू वी बाय आर ए फार्मूला तो सहायते आमी कैलकुलेट कोइ लबो पारि कम पाइसा क्वेश्चन आन्सर एखिनते मो हामुरिसु बाकी तुमालके निजो एनसीईआरटी खनबा प्रैक्टिस करबा पारिबा बट तुमालके एखन ভাল রেফারেন্স বুক অপা কোশ্চেনস আছনি প্র্যাকটিস কইলে পারিবা তোমালকে ভিডিওটো যদি কিবা মিনিংফুল কিবা যদি পাইছা প্লিজ ভিডিওটো লাইক কৰিবা নিজৰ ফ্রেন্ডস কি লগত শেয়ার কৰিবা আৰু পেজটো যদি ইতলকে সাবস্ক্রাইব কৰা নাই চেনেলটো যদি ইতলকে সাবস্ক্রাইব কৰা নাই প্লিজ তোমালকে সাবস্ক্রাইব কৰিবা থ্যাংক ইউ।